Namaskar. আপোনালোক সকলোকে স্বাগতম. Today we are going to discuss some most expected questions answers for the upcoming DHS examination, and this will be the mock test 2. আমি আগতেও এটা mock test 1 দিছো, আপোনালোকে নিশ্চয় চাইছে, আৰু এই mock test 2 প্ৰথমতে আনসাৰটো চোৱাৰ আগতে আপোনালোকে কোৱেশ্যনটোৰ আনসাৰ দিবলৈ চেষ্টা কৰিব, আৰু একেবাৰে শেষত যদি প্ৰতিটো কুৱেশ্যনৰ প্ৰতি 1 নম্বৰ মাৰ্কছ থাকে তেন্তে কিমান আপোনালোকে পালে সেইটো জনাবলৈ নেপাহৰিব। সো আমি স্টাৰ্ট কৰো তেন্তে। প্ৰথম কুৱেশ্যনটো হৈছে, এ ডায়োপ্টাৰ ইজ এ ইউনিট অফ পাৱাৰ অফ। ডায়োপ্টাৰ কিহৰ একক? ফ'ৰ্চ, কাৰেণ্ট, আইচাইট অৰ লেন্স? আনসাৰটো দিবলৈ নিজে কৰিবলৈ চেষ্টা কৰিব আৰু শুদ্ধ হৈছে নে চাব। So answer is, a diopter is a unit of power of lens. Next question, the pH value of human blood is, human blood or মানুহৰ তেজৰ pH or মান কিমান? So option A 6.6, option B 7.2, option C 7.4, option D 7.8, and the correct answer is 7.4. So মানুহৰ তেজৰ pH or value হৈছে 7.4. The next question, a man cannot see clearly beyond 10 meters. The disease he suffers from. এজন মানুহে 10 মিটাৰ দূৰত স্পষ্টভাৱে দেখিব নোৱাৰে। তেওঁ কি ৰোগত ভুগি আছে? মায়োপিয়া নে, ফাৰচাইট নে, কেটাৰেক্ট নে, হাইপাৰমেট্ৰোপিয়া? তেওঁ 10 মিটাৰতকৈ বেছি দূৰত ভালকৈ দেখা নাপায়। সো আনসাৰটো হ'ব, আপোনালোকে কৰিছে হয়তো, মায়োপিয়া। সো মায়োপিয়া ডিজিজত তেওঁ কি কৰিব নোৱাৰে? দূৰৰ মানে বিয়ণ্ড 10 মিটাৰ্ছ বস্তুবিলাক ভালকৈ চাব নোৱাৰে। সো আনসাৰ ইজ অপশ্যন এ, মায়োপিয়া। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোইং ডেভেলপ দ্য ইমিউন চিষ্টেম ইন দ্য হিউমেন বডি? হিউমেন বডিত আমাৰ কোনে মানৱ শৰীৰত ৰোগ প্ৰতিৰোধ প্ৰণালী বিকশিত কৰে? অপশ্যন এ এণ্টিজেন, অপশ্যন বি এণ্টিবডি, অপশ্যন চি এনজাইমছ, অপশ্যন ডি অৰ ঘ হৰম'নছ। নামকেইটা একেই গতে লাগিছে, এণ্টিজেন আৰু এণ্টিবডি। কাৰেক্ট আনসাৰটো দিবলৈ চেষ্টা কৰক। দেন দ্য আনসাৰ is option A, that is antigen. Okay. So মানৱ শৰীৰত, next question, hemoglobin is a protein, carbohydrate, fat, vitamins? Answer will be protein. The next question, accumulation of which one of the following in our muscle leads to fatigue? নিম্নলিখিত কোনবিধ এসিড আমাৰ শৰীৰত দুৰ্বলতা বা বিষ সৃষ্টি কৰে? ল্যাকটিক এসিড নে, পাইৰুভিক এসিড নে, বেঞ্জয়িক এসিড নে, ইউৰিক এসিড? শুদ্ধ উত্তৰটো হ'ব ল্যাকটিক এসিড। ল্যাকটিক এসিডৰ কাৰণত, ল্যাকটিক এসিড বেছি হোৱাৰ কাৰণত আমাৰ ফেটিক, আমাৰ মাস্কুলত ফেটিক হয়, মানে দুৰ্বলতা বা বিষ সৃষ্টি কৰে। Then next question, which of the following is a non-metal that remains liquid at room temperature? নিম্নলিখিত কোনটো অধাতু যি কোঠাৰ উষ্ণতাটো তৰল হৈ থাকে? ফসফৰাছ, অপশ্যন এ, অপশ্যন বি ব্ৰমিন, অপশ্যন চি ক্লোৰিন, অপশ্যন ডি হিলিয়াম। সো আনসাৰ উইল বি, কি হ'ব বাৰু সঠিক আনসাৰটো? অপশ্যন খ, that is ব্ৰমিন। ব্ৰমিন কোঠাৰ টেম্পাৰেচাৰটো কি হৈ থাকে? লিকুইড হৈ থাকে। দেন এই আনসাৰটো, এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ ইয়াত নন মেটেল বুলি লিখা আছে, মনত ৰাখিব। নন মেটেল যিটো ৰুম টেম্পাৰেচাৰত লিকুইড থাকে। মোক জনাওকচোন মেটেল হলে কি হ'ব, বা মেটেল হলে এনেকুৱা হ'ব নে নহয়। দেন নেক্সট কুৱেশ্যন, দ্য pH ভেলু অফ হিউমেন ব্লাড ইজ, অলপ দেৰি আগতে মই আকৌ এটা কৰিছিলো। সো আনসাৰ উইল বি 7.4. The study of flower is known as, ফুলৰ বিষয়ে কৰা অধ্যয়নক কি বুলি কোৱা হয়? phrenology, anthology, agrostology or palynology? Correct answer is anthology. The vitamin that is most rapidly manufactured in our body, কোনবিধ ভিটামিন নিজে উৎপাদন হয় আৰু বহুত খৰকৈ হয়? and answer is vitamin D. Then অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া? অসমীয়া হ'ব লাগিছিল। অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হৈছিল? আনসাৰ হৈছে খ্ৰীষ্টীয় নৱম দশম শতিকা মানত। মই যেনেকৈ কৈছোঁ, আপোনালোকে আনসাৰটো ঢাকি পেলাই আনসাৰটো মানে নিজেই কৰিবলৈ চেষ্টা কৰিব, তাৰপিছত মিলাই চাব, শুদ্ধ হ'লে 1 নম্বৰ মাৰ্ক দিব, ৰাইট। প্ৰথমে কোনে অসমীয়াত ৰামায়ণ ৰচনা কৰিছিল?
আনসাৰ হৈছে মাধৱ কন্দলী মূল মহাভাৰতখন অসমীয়া পদ্যত ভাঙতি কৰাজনৰ নামটো কি তেখেতৰ নাম হৈছে ৰাম সৰস্বতীয়ে কি কৰিছিল মূল মহাভাৰতখন অসমীয়া পদ্যত ভাঙনি কৰিছিল অসমীয়া গদ্য সাহিত্যৰ জনক কোন ভট্টদেৱ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথমজন অসমীয়াৰ নাম কি ৰঞ্জন গগৈ আমি সকলোৱে জানো প্ৰথম অসমীয়া স্নাতক আৰু ICS বিষয়া কোন আছিল আনন্দৰাম বৰুৱা অলিম্পিক গেমছত অংশগ্ৰহণ কৰা প্ৰথমজন অসমীয়া আছিল আনসাৰ ইজ ডক্টৰ তালিমাৰেন আও প্ৰথম অসমীয়া ছফা পুথিখনৰ নামটো কি আছিল ধৰ্মপুস্তক আৰু এইখন কোনে কৰি লিখিছিল আত্মাৰাম শৰ্মা দেন প্ৰথম অসমীয়া লেখিকাগৰাকীৰ নাম কি আছিল পদ্মাৱতী দেৱফুকননী দেন অসমৰ গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ যোগে প্ৰচাৰ হোৱা প্ৰথমখন নাট কি আৰু এই নাটৰ নাট্যকাৰ কোন আছিল ধৰালৈ যিদিনা নামিব সৰগ আছিল প্ৰথমখন নাট যিটো অসমৰ মানে গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ যোগে প্ৰচাৰ হৈছিল আৰু এই নাটৰ দ্যাট ইজ ধৰালৈ যিদিনা নামিব সৰগ এই নাটৰ নাট্যকাৰ আছিল সত্যপ্ৰসাদ বৰুৱা নেক্সট কুৱেশ্যন বিম্বিসাৰা আৰু অজাতশত্ৰু কোন ৰাজবংশৰ আছিল বিম্বিসাৰা আৰু অজাতশত্ৰু হৰিয়ংক ৰাজবংশৰ আছিল আলেকজেণ্ডাৰে খ্ৰীষ্টপূৰ্ব 326 চনত পৰাচক কোন যুদ্ধত পৰাজিত কৰিছিল পৰাচক যে পৰাস্ত কৰিছিল সেই যুদ্ধখনৰ নাম কি হৈছিল এইখনৰ বিষয়ে আৰু অলপ আপোনালোকে চাব কাৰণ ইয়াৰ ওপৰত কুৱেশ্যন বহুত অহা যায় দেন নেক্সট কুৱেশ্যন নন্দ ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল মহাপদ্ম নন্দাই নন্দ ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল খ্ৰীষ্টপূৰ্ব 382 দেন নেক্সট কুৱেশ্যন মৌৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল মৌৰ্য সমাজৰ প্ৰতিষ্ঠাপক আছিল চন্দ্ৰগুপ্ত মৌৰ্য অশোকে কোন বছৰত কলিংগ যুদ্ধ তৈয়াৰ কৰিছিল 261 খ্ৰীষ্টাব্দত তেওঁ কলিংগ যুদ্ধ তৈয়াৰ কৰিছিল কলিংগ যুদ্ধত মানে হেৰি হৈছিল মানে কলিংগ যুদ্ধ কৰিছিল 261 খ্ৰীষ্টপূৰ্বত মনত ৰাখিব মৌৰ্য সমাজৰ অন্তিমজন ৰজা কোন আছিল মৌৰ্য সাম্ৰাজ্যৰ অন্তিমজন ৰজা আছিল বৃহদত্ত শক যুগ যে শকা বুলি যে কওঁ আমি শকা যুগ বা শক যুগ এইটো কোনে প্ৰতিষ্ঠা কৰিছিল শক যুগটো প্ৰতিষ্ঠা কৰিছিল কুশান ৰজা কনিষ্কই গুপ্ত সাম্ৰাজ্য কেতিয়া প্ৰতিষ্ঠা হৈছিল গুপ্ত সাম্ৰাজ্য প্ৰতিষ্ঠা হৈছিল 1320 খ্ৰীষ্টাব্দত গুপ্ত সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল 1320 খ্ৰীষ্টাব্দত গুপ্ত সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল চন্দ্ৰগুপ্তই কাক ভাৰতৰ নেপোলিয়ান বুলি কোৱা হয় সমুদ্ৰগুপ্তাক ভাৰতৰ নেপোলিয়ান বুলি কোৱা হয় দেন what is the Assam share in national tea production 35%, 60%, 75%, 18%. Answer will be 60%. Then, how much percentage of Assam's population is engaged in agriculture? কিমান শতাংশ অসমৰ পপুলেশ্যন এগ্ৰিকালচাৰ জড়িত হৈ আছে and answer is 69%, option A. Then, next question. Which of the following defines depreciation? Depreciation to কিহে define কৰে এইগিটা দিয়াগিটা option destruction of a plant in a fire accident, loss of equipment over time due to wear and tear, closure of a plant due to labor trouble, or closure of a plant due to lockout. অকমান জটিল প্ৰশ্ন ভালকৈ চালে গম পাব depreciation to define এইগিটাৰ ভিতৰত ডিফাইন কৰিব loss of equipment over time due to wear and tear depreciation হোৱা মানে ঘটা বস্তুটো ওকে সময়ৰ লগে লগে যেতিয়া wear and tear হ'ব সেই ইকুইপমেন্ট বিলাকৰ হেতুকে আমি depreciation বুলি কম দিয়া হোৱা অপচন গিটাৰ ভিতৰত next question what is the main cost of export surplus এইগিটা আমাৰ ইন্ডিয়ান ইকোনমি কুৱেশ্যন আমি এই মক টেষ্টত গুটেখিনি যিমানখিনি আমাৰ DHS এক্সামত ইনক্লুড কৰা হৈছে প্ৰতিটো ডিফাৰেন্ট সাবজেক্টৰ পৰা কুৱেশ্যন দিবলৈ চেষ্টা কৰা হৈছে সো নেক্সট কুৱেশ্যন এটো হৈছে কি what is the main cause of export surplus and answer is B that is developments in national and international markets export surplus হৈছে হা surplus হৈছে মানে বাহিছে ৰাইট কি হ'ব তেতিয়া ৰিজনটো হ'ব developments in national and international market if RBI reduces the case reserve ratio what will happen to the credit creation
কেছ ৰিজাৰ্ভ ৰেচিঅ' বঢ়াই দিলে কি হ'ব আৰু কমাই দিলে কি হ'ব এইটো সুধি থাকে ইয়াত কোনটো দিছে ইয়াত কমালে কৈছে কি হ'ব if RBI reduces the cash reserve ratio then it will increase. What will increase? The credit creation will increase. Next, what is the percentage of irrigated land in India? Geography question, Indian geography. So option C, that is 35% irrigated land present in India. Then the southernmost point of peninsular India, that is Kanyakumari, is north of Tropic of Cancer, south of the equator, south of the Capricorn, north of the equator, north of the equator. Equator report আছে, right? North of the equator. The pass located at the southern end of the Nilgiri Hills in South India is called, he pass to যিটো southern end of the Nilgiri Hills, সেইটো কোৱা হয় Palaghat Gap. Then question number 39, which of the following northeastern states shares the shortest boundary with Assam? এইটো আমাৰ Assam geography ৰো এটা question. So Nagaland, Mizoram, Tripura, Manipur, ইয়াৰ ভিতৰত correct answer হ'ব Tripura. Tripura কম boundary share কৰে. Then current affairs question আপোনালোকে চাব বিশ্ব ধপাত নিষিদ্ধ দিৱস 2022 চনৰ বিষয়বস্তু কি আছিল 31 মেত উদযাপন কৰা হৈছিল tobacco a threat to our environment. Tobacco a threat to our environment আমাৰ বিশ্ব ধপাত নিষিদ্ধ দিৱস 2022 বিষয়বস্তু আছিল. So এইখিনি আছিল আজিৰ mock test tour questions. কিমান পালে আপোনালোকে marks হেতু জনাব মোক কমেন্ট কৰি. খুব সোনকালে আৰু এটা mock test আমি আনি আছো. So preparation চেনেলটো ভাল পাইছে যদি share কৰিব, subscribe কৰিব. আকৌ লগ পাই আছো তেতিয়ালৈকে take care. জয় অসম.